ফ্রেন্ড গুড ইভিনিং সো ফ্রেন্ড অকল আপনার অসরত অতি বহুত একটা ভাল খবর আইছে সো ফ্রেন্ড অকল আপনাকে নিশ্চয় থামেল চাই আসা সো ফ্রেন্ড অকল পরিবহন বিভাগ আর জল পরিবহন বিভাগত চাকরি ওলাইছে 225টা পদ খালি হয়ে আছে সো ফ্রেন্ড অকল ইয়াত আপনার যোগ্যতা লাগবে 8th 10 পাস 12 পাস অ্যান্ড গ্রাজুয়েশন আর আপনাকে যিকোনো হব পারে আর্টস সায়েন্স কমার্স সো যিকোনো হব পারে সো ইয়াত আপনাকে অনলাইন অ্যাপ্লাই করব লাগবে সো ফ্রেন্ড অকল ইয়ার সবিশেষ জানিবলৈ মোর ভিডিওটি স্কিপ নকৰাকৈ সম্পূর্ণ চাওক সো বলক এটা আমি আরম্ভ করো বন্ধুসকল এতিয়ালৈকে যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু পাছত থকা বেলটো বজাই দিয়ক যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব সো বন্ধুসকল ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছা সো ফ্ৰেণ্ডসকল ট্ৰেইন স্পৰ্ট ডিপাৰ্টমেণ্ট আসাম ৰিক্ৰুটমেণ্ট এপ্লাই ফৰ এপ্ৰ জুনিয়ৰ এছিষ্টেণ্ট ইনফৰ্মেণ্ট ইনস্পেক্টৰ আদাৰ ভেকেঞ্চি সো ফ্ৰেণ্ডসকল এইটো আপোনালোকৰ 8 তাৰিখ 8 মাৰ্চ মানে লাষ্ট ডেটটো হৈছে আপোনালোকৰ এইখিনি সো এইটো হৈছে আপোনালোকৰ লাষ্ট ডেট লাষ্ট ডেটত আপোনালোকে এপ্লাই সম্পূৰ্ণ কৰিব লাগিব সো আপোনালোকৰ ইয়াত মই ভালদৰে জনাই দি আছোঁ পষ্টবিলাক কি কি পষ্ট আছে তাত ৰবা অকণমান সো ফ্ৰেণ্ডসকল সো আহিছে ফ্ৰেণ্ডসকল ইয়াত আপোনালোকৰ ইয়াত আছে 225টা পষ্ট জুনিয়ৰ এছিষ্টেণ্ট এছিষ্টেণ্ট ইনভেণ্ট এণ্ড ইনস্পেক্টৰ ইনভেণ্ট এণ্ড কেকাৰ গ্ৰেড 5 সো এণ্ড আদাৰ ভেকেঞ্চি সো ফ্ৰেণ্ডসকল ইয়াত মই আপোনালোকক জনাই দিছোঁ সো ফ্ৰেণ্ডসকল ইয়াত 1 নম্বৰত আপোনালোকৰ জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেল সো ইয়াত আছে 8টা পষ্ট সো আপোনালোকৰ ইয়াত চেলাৰী হ'ব 14,000-49,000 সো আপোনালোকৰ জি পি এছ থাকিব 6,200 বেণ্ট 2 সো তাৰপিছত 2 নম্বৰ ষ্টেনগ্ৰাফাৰত আছে আপোনালোকৰ 1 পষ্ট সো ইয়াত আপোনালোকৰ চেম চেলাৰীটো থাকিব তাৰপিছত জি পি এছটো আপোনালোকৰ 8,000-বেণ্ট থাকিব তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল সো ইয়াত আছে 56টা পষ্ট তাৰপিছত আপোনালোকৰ 14,000-49,000 চেলাৰী সো জি পি এছ 6,200 বেণ্ট থাকিব তাৰপিছত আপোনালোকৰ ইয়াত কম্পিউটাৰ সো আপোনালোকৰ ইয়াত কম্পিউটাৰ আছে কম্পিউটাৰত আপোনালোকৰ 1 পষ্ট আছে সো ইয়াতো 14,000-49,000 আৰু জি পি এছ থাকিব আপোনাৰ 6,000-2,600 টকা তাৰপিছত এছিষ্টেণ্ট ইনফৰ্মেণ্ট ইনস্পেক্টৰত আছে 30টা পষ্ট তো তাৰপিছত আপোনালোকৰ ইয়াত চেলাৰী হ'ব 14,000-49,000 আৰু জি পি এছ থাকিব আপোনালোকৰ 6,200 টকা তাৰপিছত ইন কেকাৰ সো ইয়াত আছে 48টা পষ্ট তাৰপিছত আপোনালোকৰ চেলাৰীটো হ'ব একেই 14,000-49,000 আৰু আপোনালোকৰ ইয়াত জি পি এছ থাকিব 5,600 টকা তাৰপিছত গ্ৰেড 5 আছে ডিষ্ট্ৰিক্ট লেভেল 30টা পষ্ট আছে বন্ধুসকল ইয়াত আপোনালোকৰ চেলাৰী হ'ব 12,000-37,500 টকা তাৰপিছত আপোনালোকৰ ইয়াত জি পি এছ থাকিব 3,900 টকা তাৰপিছত বন্ধুসকল ইয়াত আপোনালোকক দেখাই দিয়া আছোঁ জুনিয়ৰ এছিষ্টেণ্ট মানে এতিয়া আণ্ডাৰ ডাইৰেক্টৰ এইটো হৈছে আণ্ডাৰ ডাইৰেক্টৰ অফ ইণ্ডিয়া ইলেণ্ডিড ৱাটাৰ ট্ৰেন্সপৰ্ট মানে এইটো হৈছে আপোনালোকৰ জল বিভাগত মানে আগৰটো হৈছে পৰিবহণ বিভাগ আৰু এইটো হৈছে জল পৰিবহণ বিভাগ চ' ইয়াত আছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেল চ' ইয়াত আছে 13টা পষ্ট এতিয়া আপোনালোকৰ জি পি এছটো ইয়াতে চেম থাকিব এইবিলাক চ' জুনিয়ৰ এছিষ্টেণ্ট কমিউনিটি এণ্ড অফিচাৰত আপোনালোকৰ চেম 1 পষ্ট আছে চ' আৰু জি পি এছ একে থাকিব তাৰপিছত আপোনাৰ চেলাৰীটো একে থাকিব তাৰপিছত জি পি এছো ইয়াত 7,600 টকা থাকিব জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল ইয়াত আছে 24টা পষ্ট চ' বন্ধুসকল ইয়াতো আপোনালোকৰ মানে চেলাৰীটো একে থাকিব আৰু জি পি এছটো আপোনালোকৰ 6,200 টকা থাকিব তাৰপিছত ফ্ৰেণ্ডসকল ইয়াত আছে আপোনালোকৰ মেকানিক চ' ইয়াত আছে 4টা পষ্ট চ' আপোনালোকৰ 14,000-49,000 আৰু আপোনালোকৰ জি পি এছ 5,600 টকা চ' ফ্ৰেণ্ডসকল তাৰপিছত ইয়াত আছে আপোনালোকৰ ফিটাৰ হেল্পাৰ চ' আপোনালোকৰ ইটোত আই টি আই থাকিব লাগিব আই টি আই থাকিলে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব চ' ফ্ৰেণ্ডসকল ইয়াত আছে 8টা পষ্ট আৰু আপোনালোকৰ চেলাৰীটো একেই জি পি এছটো 5,200 টকা থাকিব তাৰপিছত ইলেক্ট্ৰিকেল ৱেয়াৰমেন চ' ইয়াতো আপোনালোকৰ আই টি আই থাকিব লাগিব তেনেহ'লে ইয়াত এপ্লাই কৰিব পাৰিব চ' আপোনালোকৰ 14,000-49,000 আৰু জি পি এছটো আপোনালোকৰ থাকিব এইটো মানে আপোনালোকৰ এইটো গ্ৰেড পে কয় মানে ইয়াত আছে আপোনালোকৰ 5,200 টকা তাৰপিছত আপোনালোকৰ এজ লিমিটেডটো কিমান লাগিব চ' ফ্ৰেণ্ডসকল ইয়াত আপোনালোকৰ এজ লিমিটেডটো লাগিব আপোনালোকৰ 18-38 বছৰ 18-38 বছৰ দিলে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত এইচ ৰিলেকশ্যন আপাৰ এইচ লিমিটেড চ' ইয়াত এছ চি এছ টি পি এছ চি এইচ ইয়াত 5 বছৰ ৰিলেকশ্যন পাব তাৰপিছত থ্ৰী ইয়াৰ ৰিলেকশ্যন পাব অ' বি চি এম অ' বি চি কেণ্ডিডেটে তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ লাগিব মাষ্ট বি জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ ডিষ্ট্ৰিক্ট লেভেল কম্পিউটাৰ চ' ইয়াত আপোনালোকৰ গ্ৰেজুৱেশ্যন এণ্ড আৰ্ট চায়েন্স যিকোনো হ'ব পাৰে ইয়াত এপ্লাই কৰিব পাৰিব তাৰপিছত আপোনালোকৰ জুনিয়ৰ এছিষ্টেণ্ট কমিউনিটি অফিচাৰত ইয়াত আপোনালোকৰ গ্ৰেজুৱেশ্যন আৰ্ট চায়েন্স কমাৰ্চ যিকোনো হ'ব পাৰে ইউনিভাৰ্চিটি আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব ষ্টেনগ্ৰাফাৰ আপোনালোকৰ ইয়াতো আৰ্ট চায়েন্স কমাৰ্চ গ্ৰেজুৱেশ্যন যিকোনো হ'লে এপ্লাই কৰিব পাৰিব তাৰপিছত ফ্ৰেণ্ডসকল ইয়াত আছে আপোনালোকৰ এছিষ্টেণ্ট এলিমেণ্টেৰি ইনস্পেক্টৰ চ' আপোনালোকৰ ইয়াত আছে হাই ছেকেণ্ডেৰী পাছ থকা হ'ব লাগিব আৰু যিকোনো বোৰ্ডৰ হ'লে ইয়াত এপ্লাই কৰিব পাৰিব কাউন্সিল হোক বোর্ড হোক ইউনিভার্সিটি হোক সো ইয়াতে আপনাকে আপনি করতে আছে ইনফরমেন্ট
কারণ এসএসএলসি পাস আপনাকে ইয়াত 10 পাস হলে ইয়াত এপ্লাই করব পারিব আছে মেকানিক এসএসএলসি সো ইকুয়েলেন্ট সো আপনাকে ইয়াত 10 পাস হলে এপ্লাই করব পারে আর লগতে আপনার ডিপ্লোমা ইন আইটি থাকিব লাগিব তেনহলে এপ্লাই করব পারিব আছে ফিটার হেলপার সো ইয়াত আপনার আইটি থাকিব লাগিব তেনহলে ইয়াত এপ্লাই করব পারিব ইলেকট্রিক ওয়ার্কম্যান এসএসএলসি পাস হলে ইয়াত এপ্লাই করব পারিব লগতে ডিপ্লোমা থাকিব লাগিব আছে গ্রেট ফোর ইয়াত ডিস্ট্রিক্ট লেভেল হয় সো ইয়াত আপনার 8 পাস হলে ইয়াত এপ্লাই করব পারিব সো আপনার ইয়াত অ্যাপ্লিকেশন ফিস সো নো অ্যাপ্লিকেশন ফিস ইয়াত আপনার কোনো ধরনের অ্যাপ্লিকেশন ফিস না লাগিব অনলাইন এপ্লাই করব লাগিব সিলেকশন প্রসেস সো সিলেকশন প্রসেস হচ্ছে আপনার রিটেন টেস্ট কম্পিউটার এক্সাম নলেজ সেমিনার বা আপনার মানে নলেজ থাকবে লাগিব কম্পিউটার নলেজ থাকবে লাগিব তাহলে আপনার রিটেন টেস্ট হবে তারপর হাউ টু এপ্লাই আপনাকে এই ওয়েবসাইটত গিয়ে আপনাকে এপ্লাই করব পারিব অনলাইন এপ্লাই আর আপনার রিভিউ ওয়েবসাইট আপনাকে 20 তারিখের পর ইয়াত এপ্লাই করব পারিব আর লাস্ট ডেট হচ্ছে আপনার 8 তারিখ 8 মার্চ 2020 পর সো ইম্পর্টেন্ট ডেট ইয়াত দিয়া আছে আর মোর ডিসক্রিপশন লিংক দিয়া থাকিব অ্যাডভার্টাইজমেন্ট কোন আপনাকে ভালদরে চাই লব আর এপ্লাই লিংক দিয়া থাকিব যেতে এপ্লাই হয় তেতিয়া আপনাকে এপ্লাই করব পারিব সো বন্ধু আপনার যদি ভাল লাগে প্লিজ লাইক করক শেয়ার করক জয় আই অসম।